তুমি ভাবাচোন পৰি মানে চৌচৌ পৰি চৌচৌ তুমি যদি কোনো পাহাৰীয়া ঠাইলৈ ট্ৰেন্সফাৰ হৈ যোৱা আৰু তাত যদি নিজৰ প্ৰাণ খুলি নিজৰ ডিউটি কৰি যোৱা তেতিয়াহ'লে তুমিতো এদিন এছ আই হবাই এছ আইতকৈ ওপৰত এছ পি হবাই তাতো যদি ভালকৈ কাম কৰি যোৱা তুমিতো এদিন নহয় এদিন ডি জি পি হবাই হবা দেখিছেনে মই কেৰাহীত একেবাৰে পনীৰ বহাই থৈছিলোঁ আমাৰ ভণ্টি আহিছে নহয় তাই আকৌ নিৰামিষ ভাত খাবই নোৱাৰে চাৰি কিলো পনীৰ অ মাহী মাহী আলু ভাজি যে বহাই থৈ আহিছিলে চব দে গ'ল আলু নহয় মানে আলু পনীৰ ইহ কি আলু দিয়া পনীৰ তুমি দেখোন আলুহে ভাজি আছিলা আপোনাক জনাবলৈ পাই সুখী হৈছো যে এই সপ্তাহৰ ভিতৰত মোৰ মিছেছৰ দুইখন হাত অকামিলা হোৱাৰ দিন ধৈৰ্য কৰা হৈছে মোৰ প্ৰভিডেণ্ট ফাণ্ডৰ পৰা মাত্ৰ এক লাখ টকা মোক মঞ্জুৰ কৰি কৃতাৰ্থ কৰিব বুলি কৰজোৰে প্ৰাৰ্থনা কৰিলোঁ আপোনাক এনেকৈ এপ্লিকেশ্যন লিখিবলৈ কোনে শিকাইছে কোনে শিকাইছে অট'মেটিকেলি লিখিছোঁ কোনো শিকোৱা নাই স্কুলত শিকোৱা হ'লে এতিয়া আপোনাৰ নিচিনাকৈ এনেকৈ আনৰ এপ্লিকেশ্যন পঢ়ি ভুল ধৰি থাকিলোঁ হয় উচপ খাবলগীয়া একো হোৱা নাই মেডাম মোৰ আৰু আপোনাৰ পাৰ্থক্যটো মানে বুজাবলৈ চেষ্টা কৰিছোঁ মোৰ প্ৰভিডেণ্ট ফাণ্ডটো ৰিলিজ কৰিবলৈ অৰ্ডাৰটো দিয়ক মেডাম নহ'লে ইফালে মোৰ পত্নীৰ হাত যাব আৰু মোৰ মাত যাব মেডাম আপুনি এপ্ৰুভ নিদিলে কান্দিয়ে থাকিম আপুনি দুখন চাঙিৰ ব্যৱস্থা কৰিব এখন হাত যোৱা মোৰ পত্নীৰ বাবে আৰু আনখন মাত যোৱা এই স্বামীৰ বাবে আৰু আপুনি এপ্ৰুভেল নিদিলে মই নিজে নিজেই মৰি চুইচাইড কৰিম হেৰি নিজে নিজে চুইচাইড কৰিব লাগিব বেলেগে আহি আপোনাক কৰা নিদিয়ে নহয় নিজে নিজে আৰে নাকান্দিব হে কি কৰো মই এতিয়া ঠিক আছে হ'ব নাকান্দিব মই কৰিম এপ্ৰুভেল পাটনালৈ কেতিয়া যাব পাটনালৈ কিয় পাটনালৈ কিয় বুলি সুধিলে যে আপুনি দেখোন কৈছিলে ৱাইফৰ ট্ৰিটমেণ্টৰ বাবে আপুনি তেওঁক পাটনালৈ লৈ যাব বুলি পৰহিলৈ পঠাম পঠাম আপুনি নাযায় আপোনাক এৰি কেনেকৈ যাম মেডাম কি মানে আপোনাৰ এই অফিচটো এৰি কেনেকৈ যাম মেডাম এই অফিচটোৱে মোক বহুত কিবা কিবি দিছে এই অফিচৰ বাবে মই কৰ্তব্য কৰিবই লাগিব তাৰ কাৰণে মই মোৰ ৱাইফক বেলেগৰ লগতেই পাটনালৈ পঠিয়াম মেডাম মোৰ কৰ্তব্যক মই গুৰুত্ব দিম এয়া লওক এপ্ৰুভেল দিয়ক স্পিটাকনো হঠাতে ইমান টকা কিয় লগা হ'ল লৈ থাকক কি কাৰণত লয় মুঠৰ ওপৰত আমি পাৰ্টিটো পালেই হ'ল ফুল আৰু চিকেন ড্ৰাই ফ্ৰাই
অৱশ্যে হয়, এইবাৰ লোকেশ্যনটো মোৰ ঘৰত নহ'ব দেই, চিটুৱেশ্যন ভাল নহয়। হ'ব দিয়া, মেনেজ কৰিম, কিবা এটা কৰিব লাগিব। আচ্ছা বৰবাবু, এই এছ পি এ তলে তলে কিবা মাটি বাৰী লোৱাৰ প্লেনিং কৰি থকা নাইতো? ঠিক, ৱাইফেও চাগে মেনেজ কৰিছে, ইফালে তেওঁ তলে তলে মেনেজ কৰি মাটি লোৱাৰ চিন্তা কৰিছে। মাটিৰ অংক হ'লে কিন্তু এটা ফুলত নহ'ব, দুটা ফুল লাগিব। আমাৰে মাটি বাৰী আৰু নহ'ব, সেইকাৰণে দুটা চাকৰি লাগে। হয় দিয়ক, মাহটোৰ শেষৰ ফালে সদায়তো নাটনি লাগে হে। মিল গেয়া মুজকো এপ্রুভেল, মিল গেয়া মুজে এপ্রুভেল, মিল গেয়া সাউক সহিতু। আরে বাহ, ম্যাডামে ইমান সোনকালে এপ্রুভেল দিলে যে। আরে মই কেনেকুয়া সেন্টি দিছো, সেন্টির কুবত ম্যাডাম ইমোশনাল হয়ে গল আর চকুর পড়া টপ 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 টপ। বাহ, ম্যাডামে আপনার অ্যাপ্লিকেশন পড়ি কান্দি পেলালে। আহা, কান্দা নাই, কপালৰ ঘাম আহি চকু পালে হেতু। আরে জীবনত ফার্স্ট টাইম এনেকুয়া সেন্টি থকা অ্যাপ্লিকেশন পাইছে তো। আপনি কিন্তু ম্যাডামক ভাল টেনশন দিলে দেই। আরে শুনক না, কেনেকুয়া অ্যাক্টিং, কেনেকুয়া দিছো অ্যাক্টিং, অ্যাক্টিংৰ কুবত সহি নিদি পারে। এতিয়া আপনি কব আপনার পকেটৰ পৰা কলমটো উলাই তেওঁ সহি কৰিছে? আরে কি কয়, মই দিবলৈ পালোহে সেন্টি, তেওঁ লগে লগে এনেকৈ হাতখন আগবঢ়াই দিলে, মই বোলো মোৰ বুকুত হাত দিব নেকি, নহয় মোৰ বুকুৰ পৰা কলমটো উলিয়াই লীনা বৰদলৈ মাৰি দিলে। চাওক, হ'ব বাবাটো কমাওক, এতিয়া এইখন লওক এপ্ৰুভ লেটাৰ, টকাটো কেতিয়া পাম? এনে দেৰি হয়, হ'লেও তুমি মোৰ জিগ্ৰি দোষ, তাতে পাৰ্টিটোৰো কথা আছে, কাইলৈ ইভিনিং পাই যাবা দিয়া। পাম এছ পি, কিনিব যেন পাইছো, শান্তিক কিনিম। কি কি যাতা কথা কয় এছ পি, আপুনি মোৰ ৱাইফক কিনিব? কম পইচাত কিনিব পৰা হ'লে বেয়া নাছিল। কি মুখৰ ভিতৰতে ভুৰভুৰাই আছে? মুখৰ ভিতৰত নহয়, খোলা খুলিকে কৈছো, শুনক, মই শান্তি কিনাৰ কথা কৈছো। আপোনাৰ শান্তি আপোনাকেই মোবাৰক, মই মোৰ শান্তিৰ ব্যৱস্থা নিজে কৰি লৈছোঁ। কাইলৈৰ পৰা মই নাচিম, মই গাম, খাম, টিটিউ টিউ টিটিউ টিউ টিটিউ। নচাটো পিছত কৰিব, পিছে এইবাৰ আমাৰ পাৰ্টিটো ক'ত কৰিব? এইবাৰ প্ৰফুল্লৰ ঘৰত এম্পটি ৱাইফ নহ'ব বোলে। সিদিনাৰ জাল আজিলৈকে যোৱাই নাই। আপুনি হাঁহিছে যে, আৰে আপোনালোকৰ চিন্তাবিলাক দেখা পাই হাঁহি উঠি গৈছে। আৰে মোৰ পাৰ্টি মোৰ ঘৰত হ'ব। আপোনাৰ ঘৰত কিয়, আপোনাৰ ৱাইফ? আহা, ৱাইফক ভয় কৰা মানুহ এই অমুকা নহয়। আপোনাৰ ৱাইফ যে পুলিচ, ভয় লাগে। পুলিচ হে কনিষ্টবল, আৰু মই কোন? এছ পি, এছ পি মানে পুলিচৰ, বুজিলে নহয়? আৰে বাহুত দুটা তৰা নাথাকিব পাৰে, কিন্তু পাৱাৰডাল যে এছপিতকৈ বহুত ওপৰ ৰেংকত দেই। মোৰ পাৰ্টি মুঠতে মোৰ ঘৰত হ'ব। ভালেই হ'ব দিয়ক, একেটা এপাৰ্টমেণ্টতে হ'লে ময়ো এটেণ্ড কৰিব পাৰিম। কিন্তু এছপি, আপোনাৰ ৱাইফে জেং কৰিব নেকি? আহা, জেং কৰিবলৈ তেওঁ নাথাকেই না। আৰে অলখ নিৰঞ্জন গায়ব চব, ডিমা হাছাও ভাল ঠাই, একদম অসমৰ ছুইজাৰলেণ্ড। তুমি যদি তালৈ ট্ৰেন্সফাৰ হৈ গলা, তোমাক যে তমাম। তাৰমানে মই ধুনীয়া নহয়? নহয় নহয়, ধুনীয়াই